অৰুণৰাশ্ৰীৰ তিনি অৰুণৰাশ্ৰিনী তিনি অতি সোনকালে শুভাৰম্ভ হ'ব সেইখিনি ক্ষেত্ৰত শেহতীয়াকৈ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কেনেদৰে ক'লে আপোনালোকেতো গমেই পাইছে তো কথাটো হ'ল কি এতিয়া আপোনালোকৰ এই যি বাট পৰি গ'ল সেই মহিলাসকলকো দিয়া কথা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে কথাটো হ'ল কি কোনো যাতে বাট পৰি যাব নালাগে তো এতিয়া সখী বাইদেউসকল যিসকলো আছে তেওঁলোকেও যিসকল বাট পৰি গৈছে তেওঁলোকেও সেইখিনি দিয়া হ'ব অতি সোনকালে সেইখিনি ব্যৱস্থা কৰা হৈছে কথাটো হ'ল কি এতিয়া আগৰ পৰা পাই থকা সকলো কি হ'ব কিছুমানতো এনেদৰে কাটি দিয়া হৈছে বাৰু এই যিখিনি হওক অৰুণোদয় তিনি বা আপোনালোকে অৰুণদয় পোৱা নোপোৱা এই বিষয়ে আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবলৈ গৈ আছোঁ ভিডিঅ'টো বহুত বেছি দীঘলীয়া নহয় ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব বুলি আশা কৰিলোঁ শেষত ভিডিঅ'টো চাই আপোনালোকে কেনে পালে কমেণ্টৰ জৰিয়তে জনাব অৰুণদয় চিনি আপোনালোকে পায় নে নাপায় বা আপোনালোকে পাই আছিলে নে নাই ত' এইখিনি ক্ষেত্ৰত ত' সেইখিনি আৰু নতুনকৈ সহায়ক ল'লে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো বহুত বেছি শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ তেতিয়া ঔণ্ডয় আঁচনিৰ ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে জনাইছে যে সখী বাইদেউসকল যিসকল আছে তেওঁলোকে যদি কোনোবা বাদ পৰি গৈছে তেওঁলোকক সকলোকে দিয়া হ'ব বুলি সেইখিনি কৈছে তেতিয়া আগন্তুক সময়টো অতি সোনকালে শুভাৰম্ভ হ'বলৈ গৈ আছে আপোনালোকে গম পায় ছেপ্তেম্বৰতে আপোনালোকৰ সেইখিনি শুভাৰম্ভ হ'ব ঔদয় আঁচনি তিনিৰ ক্ষেত্ৰত যিসকলে আবেদন কৰিছিলে আপোনালোকে সকলোৱে পাব বহুতে কৈছে যে আমি পাম নাপাম এনেকুৱা ধৰণৰ কাৰণ কেলৈ এইবাৰ প্ৰপত্ৰবোৰ এনেকৈ দিয়া হৈছিলে যে যিসকলে পাব লাগে তেওঁলোকৰ যিসকলে ৰেচন কাৰ্ড আছে আৰু যিসকলে যোগ্য তেওঁলোকে পাব লাগে তেওঁলোককহে তেনেদৰে দিয়া হৈছিলে তো এইখিনি ক্ষেত্ৰত আপোনালোকে চিন্তা কৰাৰ বিষয় নাই আপোনালোক সকলোৱে পাব আৰু এইখিনি ক্ষেত্ৰত আগন্তুক সময়ত সখী বাইদেউসকলকো দিব তো এইটো এটা বিষয় আৰু এটা বিষয় উল্লেখনীয় হৈ পৰিছে যে এই বিষয়টো আটাইতকৈ গুৰুত্বপূৰ্ণ হৈ পৰিছে যিহেতু আগৰ পৰা পাই আহিছিলে আগৰ পৰা পাই আহিছিলে তেওঁলোকে পাবইলগীয়া তেওঁলোকৰ নাম কিন্তু বাদ পৰিলে এতিয়া উৰুণ আঁচনি দুই এমাহৰ বা তেনেদৰে তেওঁলোকৰ নোসোমালে আগষ্ট মাহৰ নোসোমোৱাটো কথাটো বেলেগ কাৰণ কেলৈ সেইখিনি কাৰো সোমোৱা নাই মাননীয় মুখ্যমন্ত্ৰী মহোদয় শেহতীয়াকৈ জনাইছে যিহেতু তিনিৰ ক্ষেত্ৰত এইখিনি কাম কাজ চলি আছে সেইকাৰণে আগষ্ট মাহত কাৰো অৰুণ সোমায় তাৰ আগতে দুই তিনি মাহৰ তেনেদৰে অৰুণোদয় আঁচনি বহুতো মহিলাৰ সোমোৱা নাই কাৰণ কেলৈ তেওঁলোকে সেইখিনি পোৱা নাই এতিয়া বহুতো তেনেদৰে সেইখিনি হতাশাত ভুগিছে তেওঁলোকে তেওঁলোকৰ নাম বাদ পৰি গৈছে কিন্তু তেওঁলোকে পাবলগীয়া তেওঁলোকৰ হৈ কি সিদ্ধান্ত গ্ৰহণ কৰিব সেইটো এটা উল্লেখনীয় বিষয় হ'ব কাৰণ কেলৈ এতিয়া যিদৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে জনাইছে যে কোনো বাট পৰি যাব নালাগে বা বাট পৰি থাকিব নোৱাৰে আৰু এইখিনি ক্ষেত্ৰতে আমি যোজা চলাই আছোঁ আৰু শেহতীয়াকৈ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এইখিনি জনাইছে সখী বাইদেউসকল যিসকল আছে তেওঁলোককো অনুদয় দিয়াৰ ব্যৱস্থা কৰিম তো সেইখিনি ক্ষেত্ৰত চাবলৈ গ'লে এতিয়া সেই সকলোকে যদি তেনেদৰে সাঙুৰি লয় তেনেহ'লে আগৰ পৰা পাই থকা যিসকল মহিলাই যিসকলে পাব লাগে ধৰি লওক কোনোবাই চাকৰি আছিলে কোনোবাই চাকৰি পাইছিলে কোনোবাই ঘৰত ব্যৱসায়ৰ বাবে সফল হ'ল তেওঁলোকৰ নাম বাদ পৰিছে কোনো ধৰণৰ কথা নাই কিন্তু এনেকুৱা মহিলাও বাদ পৰিছে যিয়ে নেকি ওম দৰাশ্ৰেণী তেওঁলোকে পাব লাগে এই যিটো ঔম দৰাশ্ৰেণী গাইডলাইন আছে তেওঁলোকে সেইখিনি তেওঁলোকৰ সেই ক্ৰাইটেৰিয়া অনুসৰি তেওঁলোকে পাব লাগে কিন্তু তেওঁলোকৰ সেইখিনি নাম বাদ পৰি গৈছে তো এইখিনি ক্ষেত্ৰত কি সিদ্ধান্ত লয় আগন্তুক সময়ত বহুত বেছি এটা গুৰুত্বপূৰ্ণ বিষয়ে কৰিব এটা উল্লেখনীয় বিষয়ো কৰিব যাতে এই সকলোবোৰ সাঙুৰি বা তেওঁলোকে যি তেওঁলোকে নাপালে হ' আগন্তু সময়ত যি অবনদুৱা শ্ৰেণী তিনি দিব লগা হৈছে সকলোৱে যাতে পায় সেইটোৱে সকলোৱে ভাবি আছে কথাটো হ'ল কি সঁচাকৈ চাবলৈ গ'লে এটা দুখ লগা বিষয় এতিয়া ক'ত কেনেদৰে কিসমূহ হৈ গৈছে সেইখিনি ক্ষেত্ৰত আৰু বুজা নাযায় কথাটো হ'ল এইটোৱে যে যিদৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয় জনাইছে এইখিনি ক্ষেত্ৰত অবনদুৱা শ্ৰেণীৰ আগন্তুক সময়ত যাতে কোনো মহিলা বাদ পৰি নাযায় যিসকলে পাব লাগে পাওঁ পাবই তো এইখিনি ক্ষেত্ৰত যাতে সকলোৱে সাঙৰি সকলোৱে পায় সেইটোৱে বিচাৰি আছে বা আপোনালোকৰ সেইটো সুবিধা হওক ত' আগন্তুকটো সময়ত গম পোৱা যাব এতিয়া উন্নয় আঁচনি ট্ৰেইনি শুভাৰম্ভ হ'বলৈ বহুত এটা বেছি দিন নাই ভিডিঅ'টো আপোনালোকে শেষলৈকে চোৱাৰ বাবে বহুত বেছি ধন্যবাদ আগন্তুক সময়ত আপডেটসমূহ আহি থাকিলে নিশ্চয় আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাম উন্নয় আঁচনিৰ ক্ষেত্ৰত হওক বা যি যেনেধৰণৰ নহওক নতুন আঁচনিৰ ক্ষেত্ৰত চৰকাৰী যি সিদ্ধান্ত গ্ৰহণ কৰে সেইখিনি আপোনালোকক জনাম ত' আকৌ এবাৰ কৈছোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বেছি ধন্যবাদ ভিডিঅ' আপোনালোকক প্ৰথমতে কোৱাৰ দৰে চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল এটাটো প্ৰেছ কৰি অল কৰি থাকিব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় অন্য এটা ভিডিঅ' সৈতে লগ পোৱা যায় ¿Le van